সমাগত বিধানসভা নির্বাচন আর নির্বাচনের প্রাক্ষণত ভোটারক সজাগ করার উদ্দেশ্যে এবিভিপি চমুক অখিল ভারতীয় বিদ্যার্থী পরিষদ চমুকে এবিভিপিয়ে গ্রহণ করেছে এক বিশেষ পদক্ষেপ আর উলিয়াইছে এক পদযাত্রা। পদযাত্রার মূল কারণ হয়েছে 100% ভোটদান আর বিকশিত চিন্তায় এই পদযাত্রা এলাকে আরম্ভ করেছে। আর মই বর্তমান উপস্থিত আছো গুয়াহাটি ক্লাবত, আর গুয়াহাটি ক্লাবত এনেদরে পদযাত্রার আরম্ভ করেছে এবিভিপিয়ের বিভিন্ন বহু কর্মকর্তা উপস্থিত হয়ে পদযাত্রা আরম্ভ করেছে। যি নির্বাচন নির্বাচন সমাগত আর নির্বাচনের প্রাক্ষণত যাতে 100% ভোটদান করব রাইজে, আর যি নির্বাচনত যি যোগ্য প্রার্থী যোগ্য প্রার্থীজনক যাতে নির্বাচিত করব রাইজে তার প্রতি সজাগ করার লক্ষ্যে এই পদযাত্রা উলিয়াইছে। আমার যে নেতৃত্ব আছে তেওঁৰ সৈতে কথা পাতিব কাৰণে চেষ্টা করি। পদযাত্রা আপনাদের আজি উলিয়াইছে, ইয়ার মূল উদ্দেশ্যটো চাওক, ইয়ার মূল উদ্দেশ্যটো এনেকুৱা, যেহেতু নির্বাচন আহি আছে হয় আমি ভাবো ষ্টুডেণ্টসখিনিয়ে ভোটিং অধিকারটো গম পাব লাগে আর ভোটর শক্তিটো গম পাব লাগে। তারবাবে এই সজাগতা রেলিটো আমার ইয়ার ওলাই গেছে যাতে গোটেই অসমত ছাত্র ছাত্রীর যোনটো পাওয়ার এটা ভোটিং অধিকার সেই অধিকারটো তেওঁলোকে গম পায়, এটা এটা এৱাৰনেছ কেম্পেইনিং তেওঁলোকৰ ভোটিং অধিকারটো হবে। এই রেলিটো আপনার ওলোৱা হৈছে ইয়াপা আপনার গুৱাহাটী ক্লাবৰ পৰা আৰম্ভণি হ'ব। গুৱাহাটী ক্লাবৰ পৰা আমি বি বৰুৱা হৈ পেলাই সিধা আমি এছ বি দৌৰাত এই রেলিটো খতম কৰিম। এইটো আমাৰ ওপৰৰ নেতৃত্বই কথা পাতি আছে কি ভাবি আছো, মানে প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে এনেকুৱা এটা ৰেলি কৰাৰ কথা, বাট বৰ্তমান এতিয়া প্ৰথমবাৰৰ বাবে গুৱাহাটীত আৰম্ভ হৈছে এইটো। হয় নিশ্চয়কৈ, এয়া আছিলে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ চমুকৈ এবিভিপি নেতৃত্ব, আৰু তেখেতসকলে কৈছে যে ভোটাৰ ৰাইজক সজাগ কৰাৰ লক্ষ্য আৰু উদ্দেশ্য আগত ৰাখি তেওঁলোকে এই পদযাত্ৰা আৰম্ভ কৰিছে। আৰু ইয়াৰ সংকৰক মই সামগ্ৰিক পৰিৱেশ দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ। এনেদৰে ছাত্ৰ ছাত্ৰীসকল ওলাই আহিছে, বিভিন্ন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল আহিছে, আৰু ছাত্ৰ ছাত্ৰীসকলক লগত লৈ এবিভিপিৰ কৰ্মকৰ্তাই এখন যি সজাগতামূলক যি পদযাত্ৰা, যি সজাগতামূলক যি জাগৰণ যাত্ৰাই সজাগতামূলক জাগৰণ যাত্ৰা আৰম্ভ কৰিছে। আৰু এই জাগৰণ যাত্ৰাৰ মূল উদ্দেশ্য হৈছে 100% ভোটদান আমাৰ দায়িত্ব আৰু বিকশিত অসম আমাৰ কাম্য। এই শ্লোগানেৰে শ্লোগানৰ আগত ৰাখি তেওঁলোকে আমি ছাত্ৰ ছাত্ৰীসকলৰ ছাত্ৰৰ সৈতে কিছু ছাত্ৰৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। যিহেতু আজি পদযাত্ৰাত ভাগ লৈছা, কেনে লাগিছে? বহুত ভাল লাগিছে, যিহেতু নিৰ্বাচন আহি পৰিছে, নিৰ্বাচন আমাৰ বাবে গণতন্ত্ৰৰ উৎসৱ, গতিকে আমি সকলোৱে এই গণতন্ত্ৰৰ উৎসৱত আগভাগ ল'ব লাগে আৰু সকলোৱে 100% ভোটদান সুনিশ্চিত কৰিব লাগে আৰু এখন সুস্থ আৰু সুস্থ সমাজ গঢ়িবৰ বাবে আমি সকলোৱে আগবাঢ়ি এখন সুস্থ গণতান্ত্ৰিক চৰকাৰ গ্ৰহণ কৰিবলৈ নিজৰ ভূমিকা আগবঢ়াব লাগে, এয়াই। হয়, ভোটদানৰ ক্ষেত্ৰত বা এখন চৰকাৰ গঠনৰ ক্ষেত্ৰত, নিৰ্বাচনৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলৰ ভূমিকা যথেষ্ট বেছি, গতিকে ক'ব লাগিব আৰু ছাত্ৰ ছাত্ৰীসকলৰ যি এই গণতন্ত্ৰ ৰক্ষাৰ যি পদক্ষেপ, গণতন্ত্ৰ ৰক্ষাৰ যি পদক্ষেপ, এই পদক্ষেপৰ ৰক্ষা কৰাৰ উদ্দেশ্যে এবিভিপিৰ একাংশ কৰ্মী ওলাই আহিছে আৰু এবিভিপিৰ এই কৰ্মীসকলৰ লগত ওলাই আহিছে বিভিন্ন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল। আৰু তেওঁলোকে এক পদযাত্ৰা আৰম্ভ কৰিছে গুৱাহাটী ক্লাবৰ পৰা জে বি দেউৰা মহাবিদ্যালয়লৈ, আৰু এই পদযাত্ৰাৰ মূল উদ্দেশ্য হৈছে যি ভোটাৰ ৰাইজক সজাগতা কৰা আৰু ভোটাৰ ৰাইজ ছাত্ৰ সমাজে যাতে গণতন্ত্ৰ প্ৰতিষ্ঠা কৰাত গুৰুত্বপূৰ্ণ ভূমিকা বহন কৰি আহিছে আৰু অনাগত দিনত যাতে ছাত্ৰ সমাজে গণতন্ত্ৰ প্ৰতিষ্ঠা কৰাত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি এবিভিপিৰ কৰ্মকৰ্তাসকলৰ লগতে বিভিন্ন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে এনেদৰে আহিছে। আমি ছাত্ৰী সমাজৰ সকলৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। কেনে লাগিছে যিহেতু মই ৱেষ্ট গুৱাহাটী কমাৰ্চ কলেজৰ পৰা আহিছোঁ আৰু বহুতে বেছি ভাল লাগিছে। আমি চবেই গোটেইবোৰ ওলাই আহিছোঁ 100% ভোটিঙক ছাপৰ্ট কৰিবলৈ আৰু প্ৰত্যেকটো নিজৰ নিজৰ ব্যক্তিগত থাকে, ব্যক্তিগতভাৱে মানে যোনে আহিব নেক্সট, গতিকে এইখিনিয়ে ভাল লাগিছে। দেশখনক যাতে সুৰক্ষিত কৰে বা মানে মেইনটেইন কৰে ধুনীয়াকৈ তেনেকুৱা চৰকাৰ হোৱাটো আমি বিচাৰোঁ। হয়, দেশখন চলাব পৰা এক চৰকাৰ বিচাৰিছে। মই আন এগৰাকী ছাত্ৰীৰ ওচৰলৈ গৈছোঁ, যিহেতু নিৰ্বাচন সমাগত, ভোটাৰ ৰাইজক সজাগতা কৰাৰ উদ্দেশ্যে তোমালোকে উলিয়াইছা, কেনেকুৱা এখন চৰকাৰ বিচাৰ তোমাৰ? এখন ভাল চৰকাৰ লাগে যাতে আমাৰ অসুবিধাসমূহ পূৰণ কৰিব পাৰে। আজি ওলাই আহি কেনে লাগিছে? ভালে। আন এগৰাকী ছাত্ৰীৰ ওচৰলৈ, যিহেতু নিৰ্বাচন সমাগত, ভোটাৰ ৰাইজক সজাগ কৰাৰ লক্ষ্য উদ্দেশ্য লৈ তোমালোকে ওলাই আহিছা, কোন মহাবিদ্যালয়ৰ পৰা আহিছা আৰু কি কি উদ্দেশ্যটো কি বুলি ক'বা? মই গুৱাহাটী মহাবিদ্যালয়ৰ পৰা আহিছোঁ, তাৰপিছত 100% ভোট হ'ব লাগে সেইটো লক্ষ্য, সেইটো লক্ষ্য আমাৰ। আৰু ভাল লাগিছে ইয়াতে আহি পিনে, কিছুমান নজনা কথাও ইয়াতে জানিব, মই ফাৰ্ষ্টবাৰ আহিছোঁ ইয়াতে, ভাল লাগিছে। ভোটদান এইবাৰ প্ৰথম নেকি? প্ৰথম, মানে মই এপ্লাই কৰিছোঁ ভোটদানত, কাৰ্ডখন অহা নাই। কেনেকুৱা এখন চৰকাৰ বিচৰা যিহেতু নিৰ্বাচন সমাগত? এইটো মই এতিয়া ক'ব নোৱাৰিম, চবৰ নিজস্ব আছে যিহেতু। মই ধন্যবাদ জনাইছোঁ, মই পুনৰবাৰ জনাইছোঁ ছাত্ৰ সমাজে এক গণতান্ত্ৰিক যি অধিকাৰ, গণতন্ত্ৰ সাব্যস্ত কৰাৰ যি
যি দায়িত্ব ছাত্র সমাজৰ, এই দায়িত্ব পালন কৰাৰ উদ্দেশ্যে এনেদৰে ছাত্র সমাজ আজি ওলাই আহিছে আৰু পদযাত্ৰা কৰিছে গুৱাহাটী ক্লাবৰ পৰা জে বি দেউৰা মহাবিদ্যালয়ৰ। প্ৰধান উদ্দেশ্য হৈছে 100% ভোটদান আৰু বিকশিত অসম, এই দুয়োটা শ্লোগানৰ আগত ৰাখি তেওঁলোকে ওলাই আহিছে আৰু ওলাই অহাৰ ওলাই আহি ভোটাৰ ৰাইজক, সমগ্ৰ অসমবাসী ৰাইজক, যিহেতু নিৰ্বাচন সমাগত, ভোটাৰ অসমবাসী ৰাইজক যাতে ভোটদান সফল কৰিব পাৰে বা 100% ভোটদান যাতে সফল ৰূপায়ণ কৰিব পাৰে তাৰ বাবে সজাগতা কৰাৰ উদ্দেশ্যে এনেদৰে ছাত্ৰ সমাজ ওলাই আহিছে আজি এবিভিপিৰ উদ্যোগত।